সেকেন্ড টাইম নলবাৰীত এটা আকৌ ক্লাছ কৰি আহিলোঁ, খুব ভাল লাগিল ক্লাছটো কৰি। মোৰ প্ৰায় ফেচবুক ফ্ৰেণ্ডে হয় তেওঁলোকে, ধুনীয়াকৈ মই ক্লাছটো কৰিলোঁ, তেওঁলোকক একদম ধুনীয়াকৈ শিকাই দিলোঁ, একদম হাতত ধৰি ধৰি মই শিকাই দিছোঁ। লগতে এটা ল'ৰাও আহিছিল নাৰায়ণ বুলি, খুব মানে অমায়িক ল'ৰা, আৰু তেওঁ মোক বহুতবাৰ ফোন কৰি কৰি কওঁতে মই তেওঁক এলাউ কৰিলোঁ। তেওঁ কৈছে মই এটা কিবা কৰি খাব বিচাৰোঁ, তেওঁ সেইকাৰণে মই তেওঁক শিকাই দিলোঁ। তেওঁ ভাল পাইছে, ধুনীয়াকৈ শিকি লৈছে, তেওঁ বিজনেছ কৰিব সি। এতিয়া চাওক মই একদম ধুনীয়াকৈ এইটো আইচিং কৰাওঁ, তেওঁলোকক হাতত ধৰি ধৰি মই শিকাই দিছোঁ। মই এটা এনাউন্স কৰোঁ, মোৰ বাইহাটা চাৰিআলিৰ পৰা বহুতে ফোন কৰি আছে যে বাইহাটা চাৰিআলিত ক্লাছ লাগে, সেইকাৰণে মই বাইহাটা চাৰিআলিত এটা ক্লাছ দিছোঁ 5 নৱেম্বৰত ছানডে। আপোনালোকে যদি কোনোবাই শিকিব বিচাৰে তেতিয়াহ'লে মোৰ লগত যোগাযোগ কৰিব, মোৰ 9954260445। আপোনালোকে এই নাম্বাৰত ফোন কৰি নিজৰ ছিটটো বুকিং কৰিব লাগিব, বুকিং কৰি ল'ব। এতিয়া চাওক মই একদম ধুনীয়াকৈ হাতত ধৰি ধৰি নুজুলবিলাক ব্যৱহাৰ কেনেকুৱা কৰিব লাগে সেইটো মই শিকাই দিছোঁ। লগতে মই চাৰ্টিফিকেটবিলাকো দিছোঁ, একদম যিয়ে যিয়ে শিকিছে সকলোকে মই চাৰ্টিফিকেট দিছোঁ। এই চাৰ্টিফিকেট দি আপোনালোকে বহুত কিবা নিজেও কিছু কৰিব পাৰিব। এতিয়া চাওক মোৰ এইখিনি মই ধুনীয়াকৈ কমপ্লিট কৰি ল'লোঁ, গোটেইকেইজনকে মই চাৰ্টিফিকেট দি দিলোঁ। আজি মই এইখিনি কমপ্লিট কৰিলোঁ, মোৰ এইখিনি ষ্টুডেণ্ট তেওঁলোকৰ লগত এইখিনি মই কমপ্লিট কৰিলোঁ। অহা 5 ছেপ্টেম্বৰত মোৰ বাইহাটা চাৰিআলিত আছে, কোনোবাই যদি শিকিব বিচাৰে মোৰ লগত যোগাযোগ কৰিব। মোৰ নাম্বাৰটো হৈছে 9954260445। আজি মই এইখিনি কমপ্লিট কৰিলোঁ। আজি তোমালোকে শিকি কেনে পালা কোৱাচোন? এই নাৰায়ণ, আজি এটা ল'ৰা আহিছে মোৰ তাত, মোৰ ল'ৰাৰ সমান, মোৰ ল'ৰাৰ বয়সৰ, কেনে পাইছা কোৱাচোন? শিকিব পাৰিছা না কিছু? থেংক ইউ। ভাল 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 লাগা বুলি ক'লে খালি নহ'ব, কৰি দেখাব লাগিব, বিজনেছ কৰিব লাগিব। আপোনাৰ তোমাৰ কেনেকৈ লাগিল? তোমাৰ শিকিব পাৰিছাতো? তোমাৰ তোমালোকৰ ভাল লাগিছেনে? এই তুমি ক'ৰ পৰা আহিছা? মুকালমুৱা? হা, ফেচবুক ফ্ৰেণ্ডো আছে ন? দিয়া, তোমালোকক লগ পাই ভাল লাগিল।